আৰু এবাৰ দেখুৱাব বিচাৰিছোঁ আপোনালোকক এটা দৃশ্য, ইছুৱাবদানের শেহতীয়াকৈ স্থান পাইছে ইটালীত। কি ধৰণে এখন বিশাল জাহাজ, টাইটানিক কাণ্ডৰ পুনৰাবৃত্তি বুলি কোৱা হৈছে, আপোনালোকে দেখা পাইছে, সাগা মাইসাগা জাহাজখনৰ নাম, ইটালীৰ মাইসাগাৰ এই জাহাজখনৰ নাম, এটা প্ৰচণ্ড সাগৰত ঢৌ আৰু তাৰ পাছত কি ধৰণে দুৰ্ঘটনাত পতিত হৈছিল এই জাহাজখন আমি গ্ৰাফিকেলি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। উদাহৰণ হওক বুজাই দিছোঁ যে জাহাজখন এই ঢৌত খুন্দা মৰাৰ পাছত, ঢৌৱে খুন্দা মৰাৰ পাছত কি ধৰণে ডুবি গৈছিল এইখন জাহাজ। জাহাজখন সম্পৰ্কে কিছু আমি তথ্য দাঙি ধৰিব বিচাৰিছোঁ আপোনালোকক। মা সমুদ্ৰত বুৰ গৈছিল এইখন মাইসাগা আৰু কেইটামান মুহূৰ্ততে নিশ্চিহ্ন হৈ পৰিছিল এই বিলাসী প্ৰমোত্তৰীখন। আমি দেখুৱাব বিচাৰিছোঁ $78,00,000 নিৰ্মাণ কৰা হৈছিল এই 129 ফুটৰ জাহাজখন। প্ৰবল ঢৌত বুৰিছিল ইটালীৰ সুদৃশ্য প্ৰমোত্তৰীখন। উদ্ধাৰ হৈছিল কেপ্টেইনসহ 9 কৰ্মচাৰী। আপোনালোকে দৃশ্য দেখা পাইছে, ভিজুৱেল দেখা পাইছে, আৰু এয়া সম্পূৰ্ণৰূপে কেমেৰাত বন্দী হৈছিল ডুবি যোৱা এই দৃশ্যটো আপোনালোকে দেখা পাইছে। বহুতে ক'ব বিচাৰিছে টাইটানিক কাণ্ডৰ এয়া যেন পুনৰাবৃত্তি। কেপ্টেইন আছিলে জাহাজখনত, কেপ্টেইনসহ 9 গৰাকী কৰ্মচাৰীক কিন্তু উদ্ধাৰ কৰা হৈছিল, কিন্তু প্ৰাসাদসমূহ এই জাহাজখন মাইসাগা জাহাজ ডুবি যোৱা পৰিলক্ষিত হ'ল। এয়া যেন টাইটানিক কাণ্ডৰে পুনৰাবৃত্তি। গতিকে ইছু অফ দ্য ডে'ৰ এই অংশটোত পুনৰবাৰ গ্ৰাফিছত আমি দেখুৱাইছোঁ, তাৰ পাছত ইছু অফ দ্য ডে'ৰ পৰা আমি বিদায় ল'ম। এইধৰণে দেখিবলৈ পাইছে মাইসাগা সাগৰৰ বুকুত এইদৰে বিলীন হৈ গৈছিল, বহুতে সেইবাবেই কৈছে যে টাইটানিক কাণ্ডৰ পুনৰাবৃত্তি, কিন্তু সৌভাগ্যক্ৰমে কেপ্টেইনসহ 9 কৰ্মচাৰী ৰক্ষা পৰিছিল।